নমস্কাৰ ওয়েলকাম টু অল ইন ওয়ান একাডেমি আপুনিও JEE Neet CEE কাৰণে প্ৰিপাৰেচন কৰিম বুলি ভাবিছে নেকি লগতে মেট্ৰিক আৰু হাই সেকেন্ডাৰীত টপ নম্বৰ লৈ উত্তীৰ্ণ হোৱাৰ সপোন আপোনাৰো আছে নেকি মই on behalf of our all in one team is happy to announce our special courses for Neet JEE and CEE আমাৰ ইয়াত ফ্ৰী ডেমো ক্লাसेस দিয়া হয় 7 দিনৰ বাবে প্ৰতিটো কোৰ্সত এতিয়া আমি আছো আপোনাৰ লগত we will together make our dream come true আৰু আমাৰ ইয়াত ৰেগুলাৰ টিউশনস দিয়া হয় ক্লাস 9 10 11 12 ৰ কাৰণে with CEE Neet and JEE preparations আমাৰ ফেকাল্টিজ খিনি গুৱাহাটী আৰু যোৰহাটৰ হয় লগতে আমাৰ ইয়াত 5 দিন ক্লাস কৰা হয় প্ৰতিটো সপ্তাহত ইয়াত সকলোবোৰ সাবজেক্টস কভাৰ কৰা হয় লগতে আমাৰ ইয়াত লাইব্ৰেৰী ফেসিলিটিও अवेलेबल আছে আৰু ইনফৰমেশনৰ বাবে কল কৰক স্ক্ৰিনত থকা দুইটা নম্বৰলৈ ধন্যবাদ